Hey guys, আজি আমি এই নতুন 1510 একজোৰ লৈছোঁ। আমি আজি টেষ্ট কৰিব যাই আছোঁ। চাওক, আগে চাব। এতিয়া আমি যাই আছোঁ। তাতে ষ্টাফবোৰে কাম কৰি আছে বাৰু। সেই কাম কৰা ষ্টাফবোৰে কি কৰিছে চাওঁ এবাৰ। চাই কিনে পুৰা বজাই আছোঁ বাৰু, আপোনালোকে চাই থাকক। এই আমাৰ গাড়ী মাল আনলোড কৰি আছোঁ আমি। বৰ্তমান আমি চেক কৰিম আৰু এইযোৰ যোৱাকালি আমি লৈছোঁ। এয়া আমাৰ ল'ৰাবোৰে আমাৰ কাম কৰি আছে। কিবা ক'ব? এইটো আমাৰ অপাৰেটৰ কিবা ক'ব নেকি? অ'কে বাৰু, আৰু বাকীখিনি দেখাই আছোঁ। এয়া ল'ৰাবোৰে আমাৰ পুৰা কষ্ট কৰি আছে। আৰু ৰাতি আজি খানা আছে বাৰু। খানাৰ ভিডিঅ'টো নিদিওঁ বাৰু, আপোনালোকক কেতিয়াবা মাতিম, একেলগে খাম আমি। এই ৰেডি, আমি এতিয়া বৰ্তমান আমি লাইনৰ কানেকশ্যন দিব। এইটো ট্ৰেন্সফৰ্মাৰৰ পৰা ল'ম এইটো, আৰু ইয়াতে চাউণ্ড, এই মিক্সাৰ, এম্প্লিফায়াৰ চব। এয়া ল'ৰাবোৰে ছেটিং কৰি আছে বাৰু, আপোনালোকক দেখাই আছোঁ। এয়া চৰি, আপোনালোকক মই চাউণ্ড চেক কৰাটো দেখুৱাব নোৱাৰিলোঁ ইমান। তেওঁ এটা ক্লিপ দিছোঁ বাৰু। এইফালে এইটো নতুন 1510 আৰু এইফালে নতুন 1510 এইটো। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ আৰু ছাবস্ক্ৰাইব কৰিব।